রাস্তাত অল্প বোকা পালো এই আমি গেটটু পালো পথ বনাই আছে মানে বন্ধ বলে কইছে অলপমানৰ কাৰণে বাছিলো দে অলপমান নহ'লে আজি মোৰ কি হ'ল গম নাপাওঁ তেখেতসকলৰ মতে এই গছডালৰ বয়স প্ৰায় 200 বছৰৰ ওপৰত হ'ব এই গছডাল আপোনাক দেখা পাইছে ডাঙৰ গছ নমস্কাৰ বন্ধুসকল ৱেলকাম টু মাই ইউটিউব চেনেল আপোনালোকে চাই আছে উদিত কাশ্যপ ভূঞা আজি আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিছোঁ এনেকুৱা এটা স্থানলৈ যাবলৈ ওলাইছোঁ যিটো স্থান অসমৰ চুকগুণৰ পৰা মানুহ আহি ভিৰ কৰে ঐতিহ্যপূৰ্ণ ঠাই আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব লেটছ গ' অৰুণাচলৰ বতৰ মাস্ক ল'লোঁ চশমা ল'লোঁ আৰু লগতে গাড়ীৰ চাই পাব বোকা পালোঁ বেয়া ৰাস্তা অলপ আছিলোঁ বৰষুণ দিছে যিহেতু আমি ভৰিয়াত ধুলোঁ আধা আহি পোৱা নাই বৰ্তমান আমি শালমৰাৰ পৰা সোমালোঁ আমি যাওঁ সেইটো দেখিবলৈকে চাই থাকক কেনে পালে জনাব লেটছ গ' গেটটো পালোঁ পথ বনাই আছে মানে বন্ধ বুলি কৈছে তথাপিতো আমি ইয়াৰ স্থানীয় ৰাইজক সুধিলোঁ সোধাৰ পিছত যাব পাৰি বুলি বলক এতিয়া আগুৱাই যাওঁ অলপ কি দেখোঁ আপোনালোকে চাই থাকক কি দেখিব চাই আছে উদিত কাশ্যপ ভূঞা চেনেল মোৰ ভিডিঅ' পাই থাকিব এই চেনেলটোৰ ভিতৰত গাঁৱলীয়া পৰিৱেশৰ মাজত বৰ্তমান আমি গৈ আছোঁ দৰং জিলাৰ বুঢ়াৰ ওচৰৰ পদ্মাজাৰৰ এটা বিশেষ ঐতিহ্যপূৰ্ণ স্থানলৈ যিটোৰ নাম হৈছে পদ্মাথান এই পদ্মাথানৰ বিশেষ গৰিমা আছে আপোনালোকে তাতে গ'লে স্থানীয় ৰাইজৰ মুখতে মুখেৰে শুনিব পাৰিব বলক তেন্তে আমি ভিডিঅ'টো আকৌ আগুৱাই যাওঁ বৰ্তমান আমি এঘণ্টামান জাৰ্ণি কৰি অলপ ৰৈছোঁ জিৰাইছোঁ ধুনীয়া পৰিৱেশ সেউজীয়া দেখাই দিয়া অলপ তুমি ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজত আমি এয়া কি সুন্দৰ পৰিৱেশ গাঁৱৰ পৰিৱেশ ধুনীয়া ঠাণ্ডা গৰমৰ একো অনুভৱ নাই ধুনীয়া বতাহ মলয়া বতাহ বলি আছে তাৰপিছতে মুড়ি ল'ম মুড়ি দিব তাৰপিছতে আৰু কি আপোনালোকে চাই থাকক ধুনীয়া ধুনীয়া কাছ আছে ডাঙৰ ডাঙৰ মাছো আছে বুলি মই শুনিব পাইছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক দেই এয়া বৰ্তমান ল'লোঁ দাদাই ধুনীয়াকৈ ধুনীয়াকৈ আমাক সজাই দিছে বিপলক ভিতৰলৈকে
বর্তমান আমি আহি দেওয়াল পালোহি, পদ্মা থান দেওয়ালয় বলে কয়, ভিতরলকে যাও, তাতে অল্প পূজা অর্চনা করি, তারপর আপনার ইয়ার প্রাকৃতিক দৃশ্যব মনোমোহা দৃশ্য, অর্থাৎ প্রকৃতির মাজ বিলীন হবলে আপনার লই যাম, আপনার সাই থাকব ভিডিও শেষলকে। এবার বর্তমান সুমালো মন্দিরলকে সুমালো, ইয়াতে আমি আহি পালোহি, ধুনিয়া পরিবেশ একদম, চাব পাইছে আপনাদের ধুনিয়া পরিবেশ, পদ্মা থান দেওয়ালয় শুনে আসিল নাম মুখত, মাহতর মুখত, দেউতাহতর মুখত পদ্মা থান দেওয়ালয় বলে। বলছেন মন্দির এনেকা ঠাইতে হব লাগে যত ঠান্ডা নিরল নিস্তব্ধ, যেহেতু মই বর্তমান মন্দিরত সোমাব নোৱাৰিম কারণ মোর ঘরের পরিয়ালর ঢুকুয়া বা পরিয়াল কোনোবা এজন বর্মা ঢুকুয়া এবছরে হওয়া নাই মন্দির ভিতর সোমাব নাপায়, অসমীয়া অসমৰ হিন্দু নীতি অনুসরি, সেই কারণে মোর ভাইটিক মই জ্বলাবলৈ কৈছো, তেও বাকিখিনি কাম কৰি দিব গৈছে ভিতর। সুধিছো মই কিমান বছর পুরনি, কিমান আগর, কি ঐতিহ্য আছে ইয়ার, কি মহত্ব আছে বলছেন তখন মুখে কিছু কথা শুনো পদ্মা থানের বিষয়ে। এতে আমার পদ্মা থান আগতে খুব অতিপাত জঙ্গল আছে, জঙ্গলের পিছত মানে আর এই গছর তলে ঢোক গছর তলত মানে ফলবন্তি জ্বলা হয় আর তার থাকি কারণে তাতে গড়াতো হয়, তারপর আমরা থাকি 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 যাই অনুষ্ঠান ভাল এনেকুৱা হল, গাঁৱৰ ৰাইজে মানুহ মেলাখান আহি পেলাই সব চাফা চুফা কৰি তাত মানে দুৰ্গা পূজা হয়, দুৰ্গা পূজা শুনিছো মই দুৰ্গা পূজা হয় বুলি, আৰু বয়াগ মাহ বুদ্ধ পূৰ্ণিমাৰ দিনাখনে দৌল হয় দৌল, আৰু শিৱৰাত্ৰি দিনা শিৱ পূজা হয়। আগতে এনে এই পদ্মা পুখুৰীত প্ৰকাণ্ড কাছ এটা আছিলে, সেই কাছ মানে মাতিলে তেওঁ কলগনাত মানে প্রসাদ সহাদ দি উঠে দিয়ে যায় খাই আৰু হয়, কাছটোৰ বিষয়ে মই শুনিছো মানে সেই কাছটো বোলে বহুত মহত্ব আছিল, যেনেকে কৈছিলে বহুত মাছ আছে, তাৰপিছতে আপোনাৰ কাছ ওলায়, কাছটো ওলাইছিলে ভিডিঅ'টো দেখা পাব, আপোনালোকে দেখা পাইছেই চাগে, অলপমানৰ কাৰণে বাচিলোঁ দে, অলপমান নহ'লে আজি মোৰ কি হ'লে গম নাপাওঁ, অলপমানৰ কাৰণে কাছ আহি পাৰ পাইছিলে, মই নামি গৈছিলোঁ মৰমতে, নামি যোৱাৰ পিছত মোৰ আঙুলিটো অকণমানৰ কাৰণে নিব নোৱাৰিলে কাছই, নাজানো কিয় খাদ্য বুলি ভাবে, চাগে খাদ্য বুলি ভাবে আনিব দিছোঁ, তথাপিতো বিচ্ছু এক পেকেট মাছবোৰ চাওক আপোনালোকে কিমান ধুনীয়াকৈ সিহঁতে খেলি আছে, খেমুলি আছে, মুড়ি খাব বন্ধুসকল, দেৱে আপোনালোকক অলৰেডি গছডালৰ কথা কৈছিলে,
বৈলচোন গছডাল এবাৰ দেখুৱাই দিওঁ আপোনালোকক। আনুমানিক 200 বছৰ হ'ব বুলি কৈছে, কিন্তু তথাপিতো বেছি, তাতকৈ বেছি হ'ব বুলি তেখেতসকলৰ দাবী। তেখেতসকলৰ মতে এই গছডালৰ বয়স প্ৰায় 200 বছৰৰ ওপৰত হ'ব। এই গছডাল আপোনালোকে দেখা পাইছে, কি ধুনীয়া ডাঙৰ গছ, আৰু এইখিনি আপোনালোকে নিজকে সুৰক্ষা দিবলৈ কি ধুনীয়াকৈ আপোনাৰ এইটো নিজে পোখাবিলাকৰ পৰা এডাল এডাল সৰু পোখাৰ পৰা আকপ্ৰকাণ্ড গছলৈকে ৰূপান্তৰ হৈছে। চাওকচোন কি ধুনীয়াকৈ গছডাল, এই গছডাল ইমান প্ৰকাণ্ড গছ, 200 বছৰৰ পুৰণি ধুনীয়া পৰিৱেশ। বহুত বহুত ধন্যবাদ, ধুনীয়াকৈ কথাখিনি কৈছে, ভাল লাগি গৈছে। হয় হয়, সকলোকে মই মোৰ ফালৰ পৰা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকৰ বাবে মই বহুত কষ্ট কৰি ভিডিঅ'কেইটা বনাওঁ, যাতে আমাৰ অসমৰ ঐতিহ্যপূৰ্ণ ঠাইবোৰ দেখুৱাবলৈ চেষ্টা কৰোঁ, বহুত চেষ্টা কৰিছোঁ, আৰম্ভ কৰিছোঁ। আপোনালোকৰ মৰম আশীৰ্বাদ বহুতখিনি পাইছোঁ এতিয়ালৈকে, আৰু অনাগত দিনবোৰতো পাই থাকিম বুলি মই আশা কৰিছোঁ। আপোনালোকক মোৰ ফালৰ পৰা আৰু এটা ৰিকুৱেষ্ট কৰিছোঁ, মোৰ ভিডিঅ'বোৰ লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। যদি মোৰ ভিডিঅ'ত মোৰ চেনেলত আপোনালোকে নতুনকৈ আহিছে, তেন্তে ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ছাবস্ক্ৰাইবৰ কাষত থকা ঘণ্টা বটনটো ক্লিক কৰি দিয়ক, যাতে মোৰ ভিডিঅ'বিলাক সোনকালে সোনকালে আপোনালোকৰ ন'টিফিকেশ্যনত পাই যায়। বহুত বহুত ধন্যবাদ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে, আৰু বেছি বিশেষ দীঘলীয়া নকৰোঁ, ধুনীয়া পৰিৱেশত আহিছোঁ, অলপমান ঠাই আমি অলপ থাকিম, তাৰপিছত আমি বাই বাই।